Good morning, good morning, good morning, guys. আজি ছাগলীকেইটাক এতিয়া মই লিভাৰৰ ঔষধ খুৱাম। মই লিভাৰৰ ঔষধ আনিছোঁ লিভ 52। বোলে মাহে মাহে বদলাই খুৱাব লাগে, সেইটো কাৰণে মাহে মাহে যেতিয়া 3 মাহ হ'ব 3 মাহ মূৰে খুৱাব লাগে ন। এইবাৰ নেক্সটটো বেলেগ আনিম, এইটো আনিছোঁ এইবাৰ লিভ 52। লিভ 52 অপেন কৰি মই থৈছোঁ এটা ডাব্বাত। এই ডাব্বাটোৰ পৰা এতিয়া মই ছাগলীকেইটাক বেজীৰ হেৰি দি খুৱাম। বেজীৰ চিৰিজটো থাকে না, চিৰিজটো দি খুৱাম। এইটো 24 ঘণ্টাৰ পিছত নহ'লে 48 ঘণ্টাৰ পিছত খুৱাব পাৰি। তাৰপিছতো খুৱাব পাৰি, কোনোবাই 3 দিন 4 দিনলৈকে খুৱাই। মোৰ আজি 48 ঘণ্টাৰ পিছত মই আজি খুৱাম। খুৱাই ধুৱাই পিনে আৰু মই এইটো টেমাত ভৰাই লৈছোঁ। এইটো মাত আছে, এইটো ঔষধবিলাক ভৰাই লৈছোঁ। প্ৰথম পেলুৰ ভৰাইছিলোঁ, পেলুটা থলোঁ, এইটো ভৰাই পিনে আৰু কৰি খুৱাম। এতিয়া লৈ ল'লোঁ ঔষধ। এই ঔষধ ইয়াতে লিভাৰৰ ঔষধ এতিয়া খুৱাম। ছাগলীকেইটাৰ ওচৰত আহিছোঁ, এইকেইটা খাই আছে সিহঁতে। ইজনী আমাৰ ইজনী কোন চাই আছে, এনেকৈ উঠি খাই আছে, একদম লেতেৰা কৰিছে। আগতকৈ ভাল হৈছে দে, সিহঁতৰ চেহেৰা পাতি অলপ মানি, নহ'লে সেইকেইদিন প্ৰথম কেইদিনটো অলপ বহুত হেৰি আছিল। পেলুৰ ঔষধ খোৱাৰ পিছত লিভাৰ ঔষধ খুৱাই আছোঁ যিহেতু, আৰু এটা আনিছোঁ সেইটো খাম। এইটো অষ্টভেট আৰু ভিমাডেল ভিটামিনৰ সেইটো আনিছোঁ, এইটো খাম। এইটো মানে বৃহস্পতিবাৰে শেষ হ'ব লিভাৰটো, তাৰপিছত খুৱাম আৰু নহ'লে একেবাৰে খুৱাই থাকিব নোৱাৰি, তাৰপাছত এটা। সেইকাৰণে এটা কৰি খুৱাই আছোঁ, নহ'লে জাল্লা দিয়ে আমাক বহুত। দে তুমি যে মোৰ মৰম নিয়ৰৰে বহুত জাল্লা দিয়া তোন। তাই থৈ গৈছে। বেটা ইয়াৰ সেনে ভাবছে মাহীৰ এইখিনি লৈ যাব বাহিৰত, তকে খুৱাম না প্ৰথম। এনেকৈ খুৱাব লাগিব, আৰু আছে অলপ খুৱাব লাগিব। আমি এইটো বহিম দে, গেলা ইয়াক 7 কৰি খুৱাই আছোঁ, ইয়াক 9 কৰি গৈছে। বেটি ইয়াক 9 কৰি খুৱাই আছোঁ। পেলালা অলপ মানে, পেলালা জিভাখন উলি দিছে, যা অলপ পানী খুৱাব লাগিব, পেলাইছা তই।
অলপ পানী পেলাই যা হৈছে যা যা কাম বড় জাল্লা দিকে উঠাই লাগব নিজে আহিবা নিচিনা মানে এইটো লৈ ধৰা পোৱাৰ লগে লগে পালোঁ ইয়াত এখন আমি এইটো ল'লিয়ে পালোঁ খেলি নিছে দেখিলি নাহে কি হৈছে ইহে আমাৰ এক্টিং কৰে বহুত ইফালে সিফালে সিফালে নহয় ইফালে যা ঘৰত যাবি না বাহিৰত যাবি না নাযা দে খাইছা দে যা হ'ল দে ৰখোৱা এতিয়া কি কৰিম অলপমান আৰু থাকিব দিম ইয়াতে থাকি 5-10 মিনিট পিছত নাকত অলপ তেল দি লৈ যাম বাহিৰত তো অলপ পিছত আহিম বাই এতিয়া লৈছোঁ অলপ মানে মিঠাতেল বেছি নহয় অলপমান দিম যিহেতু চৰ্দিৰ ঠাণ্ডা দিনখিনি গেলি আৰু মিঠাতেল নিদিওঁ আৰু অলপ দিম মুখত দিম না নিদিওঁ নাকতে দিম নেকি অলপ কাৰণ সন্ধিয়া যিহেতু সিহঁতক খুৱাই আছোঁ এইটো এটা শৰীৰৰে হেৰি যিহেতু সেইটো কাৰণে আৰু মুখত নেপাব আৰু নাকত অলপ দিম দে যিহেতু চৰ্দিৰ ভাৱ আহি আছে সেইটো লৈছোঁ কাপত এতিয়া দিম যা মাহিৰ জল্দি খানা দানা খাই দে জল্দি আহ যদি ছাগল থ'ব যা মই এইখিনি দি আহোঁ লৈছোঁ তেল এইখিনি খুৱাই দুৱে আৰু যাম আৰু ৰখি আছে এখন মোক এই কলি আই আচ্ছা দে যাম আৰু এতিয়া ইহঁতক তেল দিম এইজনী আমাৰ বিটেলজনী আমাৰ ইফালে ভয় কৰে ওচৰত আহিলি লৈছোঁ না এতিয়া ওচৰত বেজিটো লৈছোঁ না ভয় কৰে পালোঁ খুৰাহেন লাগে নে খুৰাহেন কলি যা মোৰ কি হৈছে খাবি না নাখা আপুনি খাবি না নাখা নাকত দিম দে মুখত নিদিওঁ দে হয় না দিম এটা ঔষধ খাইছা নালাগে দে বাৰু আছে ইয়াতে খাই সিহঁতক প্ৰথমে এগ দিওঁ ৰঙিলী ৰঙিলীয়া তুমি যে কাশী দি আমাক শিকিছে হেৰি লাগে কাশী নিদিলেতো মই ধুনীয়াকৈ দিব পাৰোঁ তই কাশী নিদিলি তই ভাল দে এইবাৰ হৈছে আমাৰ এই কথা বতৰা নুশুনা হৈছে আজিকালি মোৰ তই বোলে চবতকৈ সাধা বুলি কৈছিল মই কিনাতে কৈছিল এইজনী বোলে বহুত সাধা কিন্তু এইয়েতো মই দুষ্ট হেন পাই আছোঁ আমাৰ এইয়ে তোমাৰ কথা নুশুনে এইয়েতো কথা নুশুনে লাগি দেই যা হৈছে যা আৰু চিন্তা নাই আৰু এইবাৰ অলপ মানে চকু মুচি দিব লাগিব আহাৰ
ছাগলীকেইটাক নিব আহিছোঁ। জটপট লাগি আছা ন তহঁতে জটপট লাগি আছা আৰু লৈ যাম বা জট নালগাকৈ উঠাব মন নাই। তাক ডুব নাপালেতো চিন্তাই নাছিল, ডুব পাং না মই তোৰ তাতে কিবাকে অলপ পালোঁ। সেইটা কাইছা সেইটা তই চিনি নাপানি কিনি সেইটি মুখখন কাইছা সেইটাকে দেখছা নিজৰ ফটো দেখা নাপা নেকি? ইচ্ছা নাযাবি এবাৰ যা ফুৰিয়া যা আৰু এবাৰ ফুৰিয়া ল'বই নাপালোঁ। অলপ হৈছে এইখিনি খাতে যোন ইমান হেৰি কৰা হ'ল দে আৰু সন্ধিয়া ইহঁতক আৰু ভালকৈ সোমাই থৈ দিম আৰু এতিয়া আৰু নাই আৰু কমৰৰ বিষ উঠছে। এইবাৰ যাই পিনে মই অলপ ৰেষ্ট কৰিম, মোৰ কাম হৈ গ'ল। এইবাৰ আৰু অলপ ধূনাবিলাক মাহ দিব, মই অলপ ৰেষ্ট কৰিম এইবাৰ। বাই বাই, গুড নাইট, নট গুড নাইট। আহিম আৰু এবাৰ পাৰোঁ যদি। এয়া ছাগলীকেইজনী খেৰ দিছিলোঁ, খেৰ খাই আছে। ইয়াতে খালা আৰু তাহোন তাতে খালা, অলপ খাইছে অলপ এৰছে। আজি আৰু মানে এৰা নিদিলোঁ আৰু আজি আৰু ভিতৰতে ৰাখিলোঁ। এনেই অলপ বাহিৰত দিওঁ এৰা, আজি নিদিলোঁ আৰু আজি মই অলপ যাব লাগিব মানে এতিয়া পেট ভৰা নাই চাগে না দিবাই লাগাত পৰে নেদো দে আৰু এইখিনি মই ক'ৰবাত যাম মাও নোৱাৰিব। এতিয়া আছে পাত চাত যি ইচ্ছা খাই দাই থাকব। ঐ তই ইয়াৰ এতিয়া যুঁজবা আহিছা দেখছা চোৱা দিম ৰ বেছি গম পাবি ৰ ইয়াক হিংকাব এইবাৰ ইয়াক যে মোৰ টাইম নাই ভাই। তোৰতো পেট ভৰছে অ' বইনী, তোৰতো পেট ভৰছে। সিও সোমাব আহিছে সি সোমাব আহিছে মাজত।